নমস্কাৰ। কবিতাৰ শিৰোনাম হাউনি। কবি জ্যোতি নীলিমা গগৈ। বন কুকুৰাৰ ডাকতে উঠিবি হাউনি, দূৰৈকৈ পথাৰ অকলে নাযাবি। আমাৰ দুখৰ দিনৰ প্ৰথম সপোন, হাকানি নিকানি তোৰ হাতমহীয়া গা। আই নোহোৱা ঘৰত ন ভুই লোৱাৰ কথা, তয়ে ৰান্ধিবি বাঁহগাজ পচলা। হাউলি কাটি থৈছোঁ আগলি কলাপাত আৰু মধুৰিৰ ডাল, কচু আৰু ৰঙা হেলচৰ থোকা পথাৰতে পাম। ঔটেঙাৰ বাকলিত এগছি শলাকানি, ভুলতে হ'লেও নিবলৈ নাপাহৰিবি। থুৰীয়া তামোল আৰু আৰৈ চাউল এমুঠি, গুৰুক দিম ভকতক দিম, গাত শৰীৰক পুজিম। লগৰীয়াক দিম সমনীয়াক দিম, মগনীয়াকো সুধিম। বোকাতে লেট লৈ তয়ে ময়ে সেৱা কৰিম ইষ্ট দেৱতাৰ। অমংগল নহয় যেন তোৰ গৰ্ভৰ পোনাৰ, ধনে ধানে ভৰে যেন আমাৰ সংসাৰ। ভয় নকৰিবি হাউনি, বাহুবলেৰে মৈয়াইছোঁ মাটি। তোক দেখি চাপি আহিব গাঁৱৰ ৰোৱনী, মাটিৰ এচুকত এচপৰা বোকাৰে গুটি ভঁৰাল সাজিবি। পানী সিঁচি কবি পতান নহৈ হওক গুটি। দুপৰৰ ভাগৰত কাইলৈ তই নুশুবি হাউনি, পথাৰৰ ভুই গুচাও পৰিব হালি। হাউনি দেহ লাও মোৰ প্ৰাণৰ পুতলি, এই নিৰন্ন দিনৰ শেষত ঠন ধৰা পথাৰত একেলগে চাই ৰম শাওনৰ মেঘে সূতা কটা দিন আৰু ৰ'দৰ নিচুকনি টাকুৰি।